মানুহে হিমন্ত বিশ্ব শর্মার স্বরূপ চিনি পাইছে অসমৰ গাত এটা কোলা দাগ খানিছে হিমন্ত বিশ্ব শর্মার কুকাণ্ডই মানুহে বিভিন্ন অন্যায়ৰ বিৰুদ্ধে যেতিয়া মাত মাতিছে তেতিয়া মানুহক ধৰ্মৰ নামত জাতিৰ নামত তেওঁলোকে ভাগ ভাগ কৰিছে আজি সমগ্র দেশক আজি লুটিপুটি খাইছে মোদী শাহ জ্যোতি আৰু তেওঁলোকৰ পিছফালে থকা আম্বানী আদানী মানুহক ভাগ ভাগ কৰা বিজেপিক সমুলাঞ্চে ক্ষমতাৰ পৰা উৎখাত কৰিব লাগিব আৰু তেতিয়াহে দেশত ন্যায় আৰু শান্তি স্থাপন হ'ব আমি ন্যায় যাত্ৰাৰ প্ৰতি সংহতি জ্ঞাপন কৰিছোঁ চিপিএম দলৰ পক্ষৰ পৰা কাৰণ দেশত এতিয়া মহাবিপদ অসমক আজি লুটিপুটি খাইছে আপোনালোক সকলোৱে জানে যে বিজেপি চৰকাৰখনে আজি সমগ্র দেশক আজি লুটিপুটি খাইছে মোদী শাহ জ্যোতি আৰু তেওঁলোকৰ পিছফালে থকা আম্বানী আদানীয়ে তেওঁলোকে মানুহক লুটিপুটি খাইছে আৰু মানুহে যেতিয়া ইয়াৰ প্ৰতিবাদ কৰিছে মানুহে বিভিন্ন অন্যায়ৰ বিৰুদ্ধে যেতিয়া মাত মাতিছে তেতিয়া মানুহক ধৰ্মৰ নামত জাতিৰ নামত তেওঁলোকে ভাগ ভাগ কৰিছে তেওঁলোকে ধৰ্মক ৰাজনীতিৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছে আৰু আমি তাৰ বিৰোধিতা কৰিছোঁ আৰু এই যি ন্যায় যাত্ৰা এই ন্যায় যাত্ৰাৰ জৰিয়তে যি অন্যায় অবিচাৰ হৈ আছে সেই অন্যায় অবিচাৰৰ এক কণ্ঠ হিচাপে আমি বিবেচিত কৰিছোঁ আৰু আগন্তুক সময়ত এই যোৱাটো দহটা বছৰত যি অন্যায় অবিচাৰ আমি দেখা পাইছোঁ আমি অসমত অসমতো আমি যি অন্যায় অবিচাৰ দেখা পাইছোঁ হিমন্ত বিশ্ব শর্মার নেতৃত্বত তাৰ আগতে সর্বানন্দ সোণোৱালৰ নেতৃত্বত যিয়ে কা জাপি দি অন্যায় অবিচাৰ কৰিছে আজি নিবনুৱা সমস্যাৰ জৰিয়তে অন্যায় অবিচাৰ কৰিছে মূল্য বৃদ্ধিৰ জৰিয়তে অন্যায় অবিচাৰ কৰিছে তাৰ এই প্ৰতিবাদ আজি এই ন্যায় যাত্ৰাত আমি অংশগ্ৰহণ কৰিছোঁ আৰু আমি আহ্বান জনাব বিচাৰিছোঁ যে অহা চৌব্বিছ চনত সকলোৱে ঐক্যবদ্ধ হৈ মানুহক অনবৰতে লুটিপুটি খোৱা মানুহক ভাগ ভাগ কৰা বিজেপিক সমুলাঞ্চে ক্ষমতাৰ পৰা উৎখাত কৰিব লাগিব আৰু তেতিয়াহে দেশত ন্যায় আৰু শান্তি স্থাপন হ'ব হিমন্ত বিশ্ব শর্মাই যে ভয় খাইছে এই কথাটো একেবাৰে স্পষ্ট কাৰণ ইতিমধ্যে আপোনালোকে দেখিছে তেওঁলোকে কি ধৰণে তেওঁলোকৰ ভেৰনীয়া গুণ্ডা বাহিনী লগাই আক্ৰমণ কৰিছে অসমৰ ইতিহাসত নোহোৱা নোপোজা ঘটনা এই ধৰণে যদি বিৰোধী ৰাজনৈতিক দলক পদযাত্ৰা কৰিবলৈ দিয়া নহয় এটা যাত্ৰা কৰিবলৈ দিয়া নহয় এটা প্ৰধান বিৰোধী ৰাজনৈতিক দলৰ ওপৰতে কেৱল আক্ৰমণ হোৱা নাই এই আক্ৰমণ সমগ্ৰ গণতান্ত্ৰিক চেতনাৰ ওপৰত অকল কেৱল এই ধৰণৰ আক্ৰমণ আপুনি কেৱল এই ন্যায় যাত্ৰাৰ ওপৰতে নহয় শেহতীয়াকৈ তেওঁলোকে সকলো শ্ৰেণীৰ মানুহত বুদ্ধিজীৱী কলেজৰ অধ্যাপক ইউনিভাৰ্চিটিৰ প্ৰফেচৰ সকলোৰে ওপৰত এই ধৰণৰ আক্ৰমণ নমাই আনিছে আচলতে তেওঁলোক থৰক বৰক হৈছে চৰকাৰখন কাৰণ মানুহে হিমন্ত বিশ্ব শর্মার স্বরূপ চিনি পাইছে আৰু তেওঁ এতিয়া ভয় খাইছে ভয় খাই তেওঁ কি কৰিছে নিজেই নজনা হৈছে আৰু এই ধৰণে মানুহৰ ওপৰত আক্ৰমণ নমাই আনিছে সাংঘাতিক ধৰণৰ ইয়াৰ আচলতে অতিথিপৰায়ণ অসমৰ অতিথিপৰায়ণ ৰাইজৰ বাবেও অপমান কাৰণ ৰাহুল গান্ধীয়ে এটা যাত্ৰা কৰিছে ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্ততো কৰিছে কিন্তু অঘটন ক'ত ঘটিছে অঘটন ঘটিছে অসমত আমি অসমৰ জনগণ হিচাপে আমি লজ্জিত কাৰণ আমাৰ অসম অসমৰ মানুহৰ চেতনা চিন্তা যথেষ্ট বিশাল মানুহ অসমৰ মানুহ গণতান্ত্ৰিক অসমৰ মানুহ সংস্কৃতিবান কিন্তু আজি অসমৰ গাত এটা কোলা দাগ খানিছে হিমন্ত বিশ্ব শর্মার কুকাণ্ডই আৰু এই কৰ্মকাণ্ডক আমি কঠোৰ ভাষাৰে নিন্দা জনাইছোঁ।